তৰাৰ আকাশতে দিন এটা সুৰ নামিছিল ধীৰে ধীৰে। মায়ের কোলার লুরিতেই জন্ম লইছিল এটি জাদুকরী কণ্ঠ। সেই কণ্ঠর নাম আছিল জুবিন গাৰ্গ। উঠৰ নৱেম্বৰৰ পুৱাৰ পোহৰত এটা সপোন আহিছিল পৃথিৱীত। মাটিৰ গন্ধ লৈ অসমৰ হৃদয়ত জ্বলাইছিলে টিভি। সৰু ঘৰৰ ভিতৰত গীটাৰৰ সুৰ বাজিছিল। মায়েৰ কণ্ঠত সংগীত শুনি এটি ল'ৰা ডাঙৰ হৈছিল। তবলা ঢোল বাঁহীৰ মাতত জীৱনক সুৰ দিছিলা। নিজৰ দুখবোৰ হাঁহিৰ আঁৰত নীৰৱে লুকুৱাই ৰাখিছিলা। কলেজৰ পথেৰি সপোনৰ পিছু লৈছিলা। আজিৰ এই আকাশ জোৰা নাম তেতিয়াই লিখা হৈছিল। যেতিয়া ইয়ালি বাজিছিল প্ৰতি হৃদয় কঁপি উঠিছিল। তোমাৰ কণ্ঠৰ যাদুত যেন কাভেও চকু পানী পেলাইছিল। অ জুবিন, তুমি এতিয়াও আছা প্ৰতি সুৰৰ মাজত, প্ৰতি হৃদয়ৰ মাজত। অসমৰ চন্দ্ৰ তুমি, হাজাৰ স্বপ্নৰ নাম তুমি। অ জুবিন, তোমাৰ গান আজিও মানুহে নিজৰ জীৱন বিচাৰি পায়। তুমি কৈছিলা মানুহেই মোৰ ধৰ্ম। সেইবাবে হয়তো সকলো হৃদয়ত ঘৰ বান্ধিলা। হিন্দু মুছলমান সকলোৰে মুখত একে নাম আছিল জুবিন। জুবিন, তোমাৰ সুৰে ভঙা হৃদয় জোৰা লাগিছিল। অন্ধকাৰ ৰাতিটো আশাৰ পোহৰ জ্বলিছিল। আজিও বৰষুণ নামিলে মায়াবিনী মনত পৰে। আজিও সন্ধিয়া হলে তোমাৰ গান বতাহতোৰে। মঞ্চ আজি নিস্তব্ধ, মাইক আজি নীৰৱ, কিন্তু তোমাৰ কণ্ঠ এতিয়া আকাশত জীয়াই আছে। 19 ছেপ্টেম্বৰৰ সেই খবৰটোৱে সময়ক থমকাই দিছিল। অসমৰ প্ৰতিটো ঘৰতে চকু পানী বৈছিল। মনে আজিৰ পৰা হয়তো সুৰবোৰ নিস্তব্ধ হৈ যাব, কিন্তু নহয়, কাৰণ